এইজোপা আমাৰ ঘৰৰ লংগান ফলৰ গছ। এই ফলটো এক প্ৰকাৰৰ লিচুৱেই আৰু ভিতৰখন দেখুৱাম। খালি লিচুটো অলপ দীঘলীয়া থাকে, এই বস্তুটো পুৰা গোল, সৰু গোলকৈ গুটি এটা আছে আৰু এয়া ইয়াৰ মঙহটো। আৰু ইয়াক খাবলৈ একেবাৰে মই যিমান সৰু ল'ৰা ছোৱালীক দিছোঁ খাই। এইজোপা আমাৰ ঘৰৰ লংগান ফলৰ গছ, প্ৰায় খাই শেষেই হ'ল, দুই এটামানহে আছে। এতিয়া আপোনালোকক মই আজি এই লংগান ফলটো দেখুৱাম আৰু কম ইয়াক খাবলৈ কেনেকুৱা, ইয়াৰ সকলোখিনি ৰিভিউটো মই আজি আপোনালোকক ভিডিঅ'টোত দিম। এইকেইটা এই 2-4টামানহে আছে গছজোপাত, বেছিকেইটা নাই। এইকেইটা এবছৰৰ একেবাৰে লাষ্ট লংগান, এইকেইটাই আছিলেগৈ, বাকীবোৰ চব খালোঁ। ইয়াৰে এটা মই আপোনালোকক এতিয়া বাকলি গুচাই দেখুৱাম কেনেকুৱা বস্তুটো ভিতৰখন। এই ফলটো এক প্ৰকাৰৰ লিচুৱেই, এই গোন্ধটো একেই লিচু নিচিনা আৰু খাবলৈও লিচু নিচিনাই। আৰু ভিতৰখন দেখুৱাম, এই ভিতৰখনো লিচুটো নিচিনাই, খালি লিচুটো অলপ দীঘলীয়া থাকে, এই বস্তুটো পূৰা গোল। এইটো চব ইয়াত লিচুৰ নিচিনা ৰসো আছে আৰু ইয়াক খাবলৈও একেবাৰে লিচু নিচিনা। আৰু ইয়াৰ ভিতৰত এটা গুটি থাকে, এইটো গুটিটো সৰু গোলকৈ গুটি এটা আছে। এইটো চব সৰুকৈ গোলকৈ গুটি আৰু এয়া ইয়াৰ মঙহটো। আৰু ইয়াক খাবলৈ একেবাৰে মিঠা, অলপো ইয়াত টেঙা ভাৱ নাই, কিন্তু গোন্ধটো লিচুৰ লগত পূৰা মিল আছে মানে, সেইটো কাৰণে ইয়াক বন লিচু বুলিও বহুতে কয়। গতিকে লংগানটো আপোনালোকে ৰুব পাৰে ঘৰত। এইটো একদম লিচুৰ মানে এটা প্ৰজাতি, লিচুৰে এটা প্ৰজাতি আৰু খাবলৈও একেবাৰে লিচু নিচিনাই সোৱাদটো, কিন্তু বহুত মিঠা। আৰু ইয়াত অলপো লিচুত যেনেকৈ অলপ হ'লেও টেঙা ভাৱ এটা থাকে, ইয়াত তেনেকুৱা অলপো টেঙা ভাৱটো নাই। এই লংগান গছজোপা আপোনালোকে গুটিৰ পৰাও ৰুব পাৰিব বা ডাল ধৰিও ৰুব পাৰিব। ডাল ধৰা পুলি হ'লে বেছি ভাল হ'ব। এনেকুৱা এই গুটিটো যিটো মই দেখুৱাইছিলোঁ, এই গুটিটো ৰুলেও আপোনালোকে পুলি পাই যাব। কিন্তু গুটিৰ পৰা ৰুলে কি হ'ব, এইজোপা চাওক এতিয়া ইমান ওখ ডাঙৰ হৈ গ'ল, মানে তাৰপিছতহে লাগিছে। ইয়াৰ 2 বছৰ হৈছে, যোৱা বছৰৰ পৰা লাগিবলৈ ধৰিছে আৰু ৰোৱা প্ৰায় মোৰ 5 বছৰমান হৈ গ'ল। গতিকে গুটিৰ পৰা ৰুলে অলপ টাইম ল'ব। আৰু যদি আপোনালোকে ক'ৰবাত যদি ডাল ধৰা পুলি পায়, তেতিয়া হয়তো একেবছৰে খাবলৈ পাব। আৰু ক'ৰবাত যদি আপোনালোকে বজাৰে চজাৰে এইটো কিনিবলৈ পায়, তেতিয়া ঘৰত আনি খুৱাব, ল'ৰা ছোৱালীয়ে খাই খুব ভাল পায়। মই যিমান সৰু ল'ৰা ছোৱালীক দিছোঁ, খাই খুব ভাল পায় এই বস্তুটো। ভিডিঅ'টো বৰ দীঘলীয়া নকৰোঁ। লংগানৰ বিষয়ে যদি আৰু কিবা জানিবলৈ বুজিবলৈ আছে, মোক আপোনালোকে কমেণ্ট কৰি সোধক, মই নিশ্চয় তাৰ উত্তৰ দিবলৈ চেষ্টা কৰিম। আজি ভিডিঅ'টো ইমানতে সামৰোঁ, ধন্যবাদ।